এক বিশেষ সংবাদমেল সংবাদ মেল খনৰ কিছু দৃশ্যাংশ এই মুহূৰ্তত আপোনালোকক দেখাবলৈ চেষ্টা কৰিম সংখ্যালঘুসকলৰ উন্নয়নৰ বাবে বিশেষ আঁচনি আজি এই তিনি এঘাৰ দুহেজাৰ বিছ আজি আমি ইলেক্ট্ৰনিক মিডিয়াৰ দ্বাৰাই আমাৰ বি টি আৰত যি ৰাজনীতিৰ প্ৰেক্ষাপটত এক মুছলমান ভোটক ভোট লৈ যি ৰাজনীতি কৰিছে একাংশ ৰাজনীতিকবিধে আমাৰ মুছলমান তথা সংখ্যালঘু মুছলমানখিনিক টকা পইচাৰ বলিৰ পঠা বনাই ৰাজনীতিত ইউজ কৰিব বিচাৰিছে সেয়ে আজি ইলেক্ট্ৰনিক মিডিয়াৰ যোগেদি আজি গোটেই বি টি আৰ তথা ওঠৰ নং মানাজ চেৰভাং সমষ্টিৰ সংখ্যালঘু মুছলমান ৰাইজক মই এটাই অনুৰোধ কৰিব বিচাৰিছোঁ আৰু এটা তথ্য হয়তো দেখাব বিচাৰিছোঁ যে কিমান ভয়ংকৰ তথ্য আমাৰ মুছলমানৰ কাৰণে বি টি চি চৰকাৰ হাগ্ৰামা মহিলাৰীয়ে কৰি গৈছিল আৰু এই তথ্য আৰু এই তথ্য আমাৰ একাংশ মুছলমান বি পি এফ কৰা নেতাসকলে গোপন কৰি ৰাখি আজিৰ দিনতো মুছলমান ভোট নাঙলত দিব লাগে বুলি ৰাতি দিনে এওঁলোকে দালালি কৰি আছে গতিকে সেই তথ্যখিনি হৈছে এয়া এয়া হ'ল বি টি চি চৰকাৰৰ বস্তু হাগ্ৰামা মহিলাৰীৰ বস্তু হাগ্ৰামা মহিলাৰীৰ কাগজ ডকুমেণ্ট এইটো আমাৰ কোনো ইউ পি পি এল দলৰ নহয় আৰু কোনো বেলেগ দলৰ নহয় সেয়ে মই ক'ব বিচাৰিছোঁ ইয়াতে কি আছে ইয়াতে এনেকুৱা এটা কথা লিখা আছে আপোনালোকে এই তথ্যৰ ওপৰত অলপ গুৰুত্ব দিয়াটো প্ৰয়োজন এই তথ্যত আছিল আব্দুল আলী মণ্ডল এম চি এলে লিখিত আকাৰে জানিব বিচাৰিছিল অধ্যক্ষ মহোদয়ৰ ওচৰত বি টি চি চৰকাৰৰ ওচৰত যে বি টি চি চৰকাৰৰ ওপৰৰ পৰা সংখ্যালঘুসকলৰ উন্নয়নৰ বাবে বিশেষ আঁচনি গ্ৰহণ কৰা ব্যৱস্থা আছে নেকি যদি আছে তেনেহ'লে ক'ত কি ব্যৱস্থা আছে কৰা হৈছে অধ্যক্ষ মহোদয়ৰ জৰিয়তে জানিব পাৰোঁ নেকি এনেকুৱা মানে জানিব খোজাত হাগ্ৰামা মহিলাৰী ডাঙৰীয়াই নিজে লিখিত এটা ষ্টেটমেণ্ট দিছে এই ষ্টেটমেণ্টটো হৈছে ইমান কঠিন ষ্টেটমেণ্ট দিছে ইয়াতে প্ৰথমে লিখিছে নাই তাৰপিছত দুটা শব্দ লিখিছে প্ৰশ্নই নুঠে তাৰপিছত লিখিছে যে সংখ্যালঘুসকলৰ উন্নয়নৰ কাৰণে অসম চৰকাৰ চৰকাৰৰ সংখ্যালঘু উন্নয়ন বিভাগ আছে বি টি চি এৰিয়াত এই বিভাগৰ উন্নয়নৰ কাম কাজ বি টি চি চৰকাৰৰ অৱগত নহয় মানে বি টি চি চৰকাৰ দায়িত্বত নহয় ইয়াতে বি টি চিত হাগ্ৰামা মহিলাৰীৰ লিখিত ষ্টেটমেণ্ট এইখিনি আছে যে সংখ্যালঘুসকলৰ কাৰণে উন্নয়ন বৰ্ড কিবা ডেভেলপমেণ্ট বৰ্ড বনাবলৈ বা মুছলমানক উন্নত উন্নতি কৰিবলৈ প্ৰশ্নই নুঠে এনেকুৱা হাগ্ৰামা মহিলাৰীৰ নিজৰ এইটো মানে চহী চিগনেচাৰ দিয়া আছে এই কাগজ যদি ডব্লিউড হয় তেনেহ'লে মোৰ ওপৰত আপোনালোকে কেছ ডায়েৰী কৰক ফাইল কৰক আমি প্ৰমাণ কৰি দিম এইটো হাগ্ৰামা মহিলাৰীৰ চৰকাৰীয়ে চৰকাৰে মুছলমানসকলৰ ওপৰত স্পষ্টীকৰণ দিয়া লিখিত প্ৰমাণ এই প্ৰমাণৰ দ্বাৰাই আমি বি টি চি তথা ওঠৰ নং মানাস চেৰপাং সমষ্টিৰ মুছলমানসকলে সজাগ হোৱা প্ৰয়োজন যে হাগ্ৰামা মহিলাৰীৰ নাঙলৰ ছবিত আমি ভোট দি কিমান ডাঙৰ ভুল কৰিবলৈ গৈ আছোঁ কাৰণ হাগ্ৰামা মহিলাৰী ডাঙৰীয়া যদি আমাৰ বি টি চিত যদি মুছলমানসকলৰ কাৰণে যদি উন্নয়ন বট যদি উন্নয়ন ডেভেলপমেণ্ট কমিটি কৰিবলৈ যদি কোনো প্ৰশ্নই নুঠে তেনেহ'লে মই ক'ব বিচাৰিছোঁ বি টি চি তথা অথলং মানস চেৰবাং সমষ্টিৰ মুছলমানসকলক মই ক'ব বিচাৰিছোঁ তেনেহ'লে আমাৰ ভোট লৈ সংখ্যালঘুৰ ভোট লৈ মুছলমানৰ ভোট নাঙলে পোৱাৰ কোনো অধিকাৰ নাই এতিয়া মুছলমানসকলক মুছলমান ৰাইজক মুছলমান ভোটাৰক মই ক'ব বিচাৰিছোঁ আপোনালোকে অলপ বিবেক বিবেচনা কৰক মই কৈছোঁ বুলি আপোনালোকে হয়তো কথাটো ধৰিব নালাগে আপোনালোকে নিজেও নিজে বিবেক বিবেচনা কৰক যদি বি টি চি চৰকাৰে এনেকুৱা যদি তথ্য এনেকুৱা যদি কৰি ৰাখিছে তাৰপিছত আমি সেই নাঙল আমি মুছলমান সমাজৰ পৰা এই নাঙল তথা বি পি এফ দল ত্যাগ কৰা কমচে কম আমি সংখ্যালঘু মুছলমান হিচাপে ত্যাগ কৰা প্ৰয়োজন আছে আৰু একাংশ ৰাজনীতিকবিদ মুছলমান নেতাই আমাৰ সমাজত আজিও কৈ আছে নাঙলে আমাৰ কাৰণে মাটিৰ অধিকাৰ দিব সম অধিকাৰ দিব এই আমাৰ সম অধিকাৰ মই প্ৰত্যেকজন মুছলমানক ক'ব বিচাৰিছোঁ শিক্ষিত যুৱকক ক'ব বিচাৰিছোঁ জ্ঞানী গুণী বৃত্তিক ক'ব বিচাৰিছোঁ ৰাজনীতিক মুছলমানক ক'ব বিচাৰিছোঁ এই আমাৰ সম অধিকাৰ ইমানখিনি জনাৰ পিছতো বি পি এফত একাংশ মুছলমান নেতাকৰ্মী আজিলৈকে এনেকুৱা তথ্য থকাৰ ভিত্তিত ভিতৰতো কিয় এই তথ্যৰ আমাৰ মুছলমান সমাজত ফাদিল কৰা হোৱা নাই ইয়াৰ কাৰণ এটাই ইয়াৰ কাৰণ এটাই ইয়াতে টকা পইচাৰ ৰাজনীতি চলিছে এতিয়া নিজৰ জাতি নিজৰ কম ক'ত মৰি যায় ক'ত কি অৱস্থা আহে এই চাবলৈ আমাৰ সময় নাই ইয়াতে কি সিদ্ধান্ত আছে গতিকে ট'টেল বস্তুখিনি আমি মুছলমান সমাজক গুৰুত্ব দিবলৈ মই ইয়াৰে আহ্বান কৰিছোঁ আৰু আৰু কৈছিল কি যে হাগ্ৰামা মহিলাৰীয়ে আমাক সম অধিকাৰৰ লগতে মাটিৰ পট্টা দিব মই এই ইউ পি পি এল ব্লক অফিচত ওঠৰ নং মানত চেৰবাঙত বহি কৈ আছোঁ এই মাটিৰ পট্টা দিয়া ভাষাটো ইউ পি পি এলৰ এই মাটিৰ পট্টা দিয়া স্বপ্নটো আমাৰ ইউ পি পি এলৰ যদি আমাৰ ইউ পি পি এল চৰকাৰৰ অহাৰ পিছত যদি মাটিৰ পট্টা নিদিয়ে যদি বড়োসকলৰ মাটিৰ পট্টা হয় যদি আমাৰ মুছলমানসকল বা অন্য জাতিৰ যদি মাটিৰ পট্টা নহয় আমি ট'টেল মানুহখিনি সিদ্ধান্ত কৰি আমি এই দলত ত্যাগ কৰিব লাগিব এইটো আমাৰ পিছৰ কথা কিন্তু এতিয়ালৈকে যিহেতুক প্ৰমোদ বড়ো ডাঙৰীয়াক আমি চিপৰ গাদীত বহাবলৈ পৰা নাই সেয়ে মই ক'ব বিচাৰিছোঁ এইবাৰ আমাৰ ওপৰত সন্দেহ কৰি ৰাইজৰ লাভ নাই কিন্তু দুৰ্ভাগ্যজনক কথা আমাৰ মুখৰ কথা কাঢ়ি লৈ চুৰি কৰি বি পি এফে কৈ আছে মাটিৰ পট্টা আমি দিম গতিকে মাটিৰ পট্টাটো দূৰৰে কথা মই বি টি চি তথা মুছলমান সমাজক ক'ব বিচাৰিছোঁ সমাজক ক'ব বিচাৰিছোঁ আমাক মাটিৰ বৰ্তা দিয়াটো দূৰৰে কথা দুই হাজাৰ বাৰ চনৰ গোষ্ঠীগত সংঘৰ্ষ বি টি চি চৰকাৰ তথা হাগ্ৰামী হাগ্ৰামা মহিলাৰী চৰকাৰ অস্বীকাৰ কৰিছে এইটো চাওক ভালদৰে চাই লওক বি টি চি চৰকাৰৰ বস্তু এইবোৰ হয় না নহয় বি টি চিত বোলে দুই হাজাৰ বাৰ চনত গণ্ডগোল হোৱাৰ কোনো তথ্যই নাই সেয়ে বি টি চিত গণ্ডগোল হৈ যিবোৰ শৰণাৰ্থী আছে সেই শৰণাৰ্থীসমূহক পুনৰাই সংস্থাপন দিয়াৰ কোনো কথা নাহে তেনেহ'লে আপোনালোকে ৰাইজ বিবেক বিবেচনা কৰক দুহেজাৰ বাৰ চনত যদি বি টি চিত গোষ্ঠীগত সংঘৰ্ষৰ কোনো তথ্য যদি বি টি চি চৰকাৰৰ হাতত নাই এনেকুৱা পেপাৰত যদি এওঁলোকে ষ্টেটমেণ্টত যদি বস্তুখিনি স্পষ্ট কৰি ৰাখিছে আমাৰ কাৰণে বি পি এফ আৰু নাঙলে কিমান ভয়াৱহ হৈ আছে সেয়ে মই সকলো ৰাইজকে ক'ব বিচাৰিছোঁ এতিয়া সময় নাই এতিয়া আৰু সময় নাই এতিয়া কোনবা নেতাই কোনবা মুছলমান নেতাই আহি ক'ব যে যোৱাকালি মই চাই আছোঁ এজন বোলে চেণ্ট্ৰেলৰ ছেক্ৰেটাৰী আছিল মাইনৰিটি চেলৰ কৈ আছে কি ছেভেন পইণ্ট টুৰ কথাটো এতিয়া কৈ আছে ছেভেন পইণ্ট টু আমাৰ কাৰণে বোলে ভয়ংকৰ গতিকে মই সকলোকে অনুৰোধ কৰিব বিচাৰিছোঁ মই যে ইউ পি পি এলত আহিছোঁ মই বি টি আৰ চুক্তিৰ টুটেল দফাটো ইফালৰ পৰা সিফাল পৰি শেষ কৰাৰ পিছত আহিছোঁ এ পি পি এলত আজি যদি মই কওঁ যে ছেভেন পইণ্ট টু টু ভয়ংকৰ ফ'ৰ পইণ্ট টু ভয়ংকৰ এই কথা মৰ নহয় এই কথা হৈছে টকাৰ মেজিক এই বি টি আৰত টকাৰ মেজিক চলিছে মুছলমান সমাজক মই ক'ব বিচাৰিছোঁ যিসকল নেতাই নেতাৰ ওপৰত আপোনালোকে ভৰসা কৰি আছে সেইবোৰ নেতাই এতিয়া টকাৰ মেজিকত মানে বিক্ৰী হৈ এতিয়া মানে কোনোবাই তেখেতক হয়তো কিবা ক'ব গতিকে এখেতক কিবা ক'বলৈ মানে মই অনুৰোধ কৰিছোঁ কওক যি তথ্য আমি দেখুৱাইছোঁ এই তথ্যটো আজিৰ কালিৰ মই ক'ব বিচৰা নাই এই তথ্যটো যে বি টি চি চৰকাৰ হাগ্ৰামা মহিলাৰীৰ এইটোৱে ক'ব বিচাৰিছোঁ কাৰণ এই বি টি চিৰ দুই হাজাৰ তিনি চনৰ পৰা এটাই চৰকাৰ সেইটো হৈছে হাগ্ৰামা মহিলাৰী ইয়াতো আজিৰে হওক আৰু কালিৰে হওক মুছলমানৰ কাৰণে এইটো ভয়ংকৰ তথ্য বুলি মই ক'ব বিচাৰিছোঁ কাৰণ হয় নে নহয় মুছলমান সমাজে বিবেচনা কৰিব লাগে এই তথ্য কাৰণ আপোনালোকে জানে দুই হাজাৰ বাৰ চনত গোটেই বি টি এ ডিত নহয় আমাৰ ভাৰতবৰ্ষত নহয় ভাৰতবৰ্ষৰ বাহিৰত বেলেগ দেশতো দুই হাজাৰ বাৰ চনৰ গোষ্ঠীগত সংঘৰ্ষৰ খবৰ বেলেগ বেগ পৰ্যন্ত গম পায় তথাপিও দুহেজাৰ বাৰ চনত বোলে কোনো বোলে কি নাই ৰিপৰ্টেই নাই ৰিকৰ্ডেই নাই বোলে গণ্ডগোলৰ জেগাটোৰ নাম মই কৈ দিছোঁ এই জেগাটোৰ নাম আছিল হৰিনৈয়গুৰি গাঁৱৰ তথ্য বি টি চিত নাই মানে দুহেজাৰ বাৰ চনৰ গোষ্ঠী সংঘৰ্ষত শৰণাৰ্থী হোৱা হৰিনৈ হৰিনয়গুৰি গাঁৱৰ তথ্য বি টি চিত নাই এতিয়া হৰিনয়গুৰিত এতিয়া গণ্ডগোল হৈছিল নে হোৱা নাই আমি কিন্তু বি টি আৰবাসী সকলোৱে জানো সেয়ে মই ক'ব বিচাৰিছোঁ আৰু ভয়ংকৰ ভয়ংকৰ তথ্য আছে মই সকলো উৎখাত কৰিম আৰু এটা কথা ক'ব বিচাৰিছোঁ পাহৰি গৈছোঁ এই এটা দালাল ইয়াৰ নাম কি আছিল পৃথিৱীৰাজ নাৰায়ণদেৱ এই দালালটোৱে এতিয়া ক'ব বিচাৰিছে প্ৰমোদ বড়ো চৰকাৰ আহিলে আমাৰ মুছলমানসকলে বোলে ইয়াৰ পৰা যাব লাগিব ছেভেন পইণ্ট টু বোলে যাব লাগিব অ বড়োসকলে বোলে ইয়াৰ পৰা যাব লাগিব কিন্তু এইয়াক মই ক'ব বিচাৰিছোঁ পৃথিৱীৰাজ নাৰায়ণ পৃথিৱীৰাজ দেৱ নাৰায়ণক ক'ব বিচাৰিছোঁ ই নিজৰ বেকগ্ৰাউণ্ডটোক দম দেখুৱাই না ই নিজৰ বেকগ্ৰাউণ্ডটোক দম দেখুৱাইছে না বেকগ্ৰাউণ্ড নালাগে আমাক আমাক কোনো বেকগ্ৰাউণ্ড নালাগে আমি ন্যায়ৰ পথত আছোঁ মই নিজেই যথেষ্ট বেকগ্ৰাউণ্ড কিয় লাগে ন্যায়ত থাকিলে কোনো বেকগ্ৰাউণ্ড নালাগে অন্যায়ত থাকিলে আপোনাৰ বেকগ্ৰাউণ্ড লাগিব পাৰে সেইকাৰণে মই পৃথিৱীৰাজ নাৰায়ণদেৱক এই বি টি চিৰ এজন দালাল যুৱক হিচাপে ক'ব বিচাৰিছোঁ কাৰণ আপোনালোকে লক্ষ্য কৰিব এওঁ প্ৰথমত কৈছিল যে আজি এতিয়া কোনো শক্তি নাই প্ৰমোদ বড় চৰকাৰত আহিব কোনো শক্তি নাই ইমান ভাল প্ৰমোদ বড়ো তেতিয়া অৱৰজে ইয়াৰ পৰা যাব লাগিছিল তই জনা নাছিলি তই জনা নাছিলি আজি টকাৰ মেজিকত টকাৰ মেজিকত পৰি তই যা যি যা তাহ আৰম্ভ কৰিলি আমাৰ ইউ পি পি এল দলৰ ফালৰ পৰা ইয়াক লাট মাৰি ওলাই দিয়াৰ পিছত ইয়াৰ স্বভাৱ চৰিত্ৰৰ কাৰণে ইয়াৰ পৰা ওলাই দিয়াৰ পিছত এতিয়া মানে টকাৰ মেজিকত চিকাৰ হৈ ই কৰি আছে কি এতিয়া সেই চৈধ্য পোন্ধৰত কোন গোবিন্দ বসুতাৰী কেচ কৰিছিল কোন অমুক কেচ কৰিছিল সেইবাৰ কথা টানি আনি বোলে গোবিন্দ বসুতাৰীয়ে ইয়াৰ পৰা খেদাই দিব লাগে কেচ কৰিছিল সি আজি ট্ৰেক্টৰৰ ছবিত ভোট খেলি আছে কালি প্ৰমোদ বড়ো আহিলে ইয়াৰ পৰা খেদিব এইটো ঠিকেই হ'ব মই যদি কওঁ আজি উগ্ৰপন্থীৰ নেতা নাঙলৰ ছবি লৈ নাঙলত টিকিট লৈ খেলি আছে তেনেহ'লে বি পি এফক যদি মই কওঁ এইটো এন ডি এ বিৰ দল এইটো সঁচা হ'ব নেকি যুক্তি নথকা কথা আহি ইয়াতে ক'ব বিচাৰিছে গতিকে বি টি আৰবাসী ৰাইজ মানে এই দালালটোক মানে সকলোৱে গম পাইছে মাজতে প্ৰথমত ক'ল এক কথা